হেল্ল' এভৰিৱান সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ নতুন এটা ভিডিঅ' লৈ ফ্ৰেণ্ডছ অতিকৈ দুখৰ খবৰ অসমত কি হৈ আছে কেনেধৰণৰ ঘটনা ঘটি আছে প্ৰতিদিনে মানে অচিন্তনীয় অভাৱনীয় ঘটনা ঘটি আছে ভাবিবলৈ মানে ভাবিয়ে কথাবিলাক ভয় লগা হৈছে তেনেকুৱা এটা ঘটনা যোৱাকালি আমাৰ ঢিঙত ঘটি গ'ল যোৱাকালি সন্ধিয়া ছয় চাৰে ছয়মান বজাত আমাৰ গাঁৱৰ কাষৰে গাঁৱৰ বৰভেটি গাঁৱৰ এগৰাকী চৈধ্য বছৰীয়া কিশোৰী যি টিউশ্যনৰ পৰা আহি আছিলে ক্লাছ নাইনত পঢ়ি থকা এগৰাকী ছোৱালীক অকলশৰে প্ৰায় তিনি নৰপিসাঁচে নিৰ্মম্যভাৱে ধ্ষণ কৰি আমাৰ গাঁৱৰে কাষত থকা শ্মশানৰ ছাইডত পুখুৰীৰ কাষত পেলাই থৈ যায় আৰু অতিকৈ দুখৰ খবৰ এইবিলাক যি ধৰণৰ ঘটনা ঘটি আছে আৰু আমাৰ গাঁৱৰে তিনিজন যুৱকে দেখা পায় ছোৱালীজনীক কিশোৰীজনীক ততাতৰিয়াকৈ এম্বুলেঞ্চ মাতি পুলিচক খবৰ দি ততাতৰিয়াকৈ হস্পিতেললৈ প্ৰেৰণ কৰে কিন্তু এনেধৰণৰ ঘটনাবিলাকে আমাক মানে আতংকিত কৰি আছে আৰু বিশেষকৈ ঢিংবাসীক সকলোতকৈ বেছি আতংকিত কৰি আছে এটাৰ পিছত এটা ঘটনা মাৰ নাযাওঁতেই সৌ সিদিনা স্পে গেঙৰ অত্যাচাৰ আকৌ মাজতে আহিল বাঘৰ আতংক আৰু এইফালে এতিয়া নাৰীৰ প্ৰতি নিৰ্যাতন এনেকুৱা ধৰণৰ ঘটনাবিলাকে সঁচাকৈয়ে আমাক অতিকৈ লাজত পেলাই আছে আৰু চিন্তাত পেলাই আছে আৰু ঢিংবাসী হিচাপে মানে অন্তৰৰ পৰা মানে বহুত লাজ অনুভৱ কৰিছোঁ এটাৰ কাৰণেই যে ঢিঙটো ঢিংবাসী হিচাপে ঢিঙটো এনেকুৱা নৰপিখাছে বাস কৰি আছে অসমীয়াই হওক মুছলিমেই হওক সেইটো কোনো জাতিভেদ বা তেনেকুৱা ধৰণৰ কথা নাই কিন্তু এনেকুৱা কাম যোনে কৰে তেওঁ অতিকৈ জঘন্য আৰু এনেকুৱা কামক আমি সঁচাকৈ নিন্দা কৰোঁ আৰু সঁচাকৈ অন্তৰৰ পৰা বেয়া লাগিছে এই কথাটোৰ কাৰণে আৰু যোৱাকালি ৰাতিৰে পৰা অনিৰ্দিষ্ট কাললৈ দোকান বজাৰ সকলোখিনি বন্ধ কৰা হৈছে ঢিঙৰ সকলোখিনি অনু মানে প্ৰতিষ্ঠান বন্ধ ৰখা হৈছে বেংককে স্কুল কলেজকে আদি কৰি আৰু আজি ৰাতিপুৱাৰে পৰা এটা বহুত দিনজোৰা অনিৰ্দিষ্ট কাললৈ এটা ডাঙৰ ধৰ্ণা আয়োজন কৰা হৈছে আৰু বৰ্তমান ধৰ্ণা চলিয়ে আছে আৰু মই তালৈ যাম আৰু তাৰ পৰিৱেশক আপোনালোক পৰিৱেশ আপোনালোকক ধুনীয়াকৈ দেখুৱাম কিয়নো এনেকুৱা পৰিস্থিতি অকল ঢিঙতেই নহয় গোটেই অসমতেই ভাৰতবৰ্ষতেই চলি আছে আৰু ঢিঙৰ ঘটনা বুলি যদি আজি মই ওলাই নাই যাওঁ বা মোৰ দৰে বহুত লোক ওলাই নাযায় তেনেহ'লে এনেকুৱা ধৰণৰ ঘটনা কাইলৈ আপোনালোকৰ লগতো হ'ব পাৰে বা অসমবাসী ভাৰতবাসীৰ পৰিয়ালৰ যিকোনো এজনৰ সদস্যৰ লগতো হ'ব পাৰে গতিকে এইটো বহুত দুখৰ কথা আৰু এইফালে মোৰ নিজৰো এজনী ছোৱালী আছে আজি তাইৰ বয়স ডেৰমাহ হৈছে মই এইটো চিন্তা কৰিয়ে মানে বেছি চিন্তিত হৈছোঁ যে আজিৰ পৰা দহ বছৰ পিছত পৰিস্থিতি কেনেকুৱা হ'ব তেনেকুৱা পৰিস্থিতিত মোৰ নিজৰ ছোৱালীজনীক মই কেনেদৰে সুৰক্ষা দিব পাৰিম প্ৰশাসনে সুৰক্ষা দিব পাৰিবনে নাই নে তাই নিজে নিজৰ প্ৰটেকশ্যন ল'ব পাৰিব নাই এই বিষয়টো লৈ ভাবি মই বেছি চিন্তিত কিয়নো মই সেই সময়ত থাকিম নে নাই বা মই কেনেদৰে প্ৰটেকশ্যন দিব পাৰিম সেই বিষয় লৈ মই বহুতেই চিন্তিত হৈছোঁ গতিকে ওলাই যাওঁ এতিয়া প্ৰতিবাদ কৰিবলৈ কিয়নো আজি যদি মই প্ৰতিবাদ নকৰোঁ কাইলৈ মোৰ লগত এনেকুৱা হ'লে কোনো ওলাই নাহিব আৰু সকলো দলে বলে ওলাই গৈছে অলৰেডি হাজাৰ হাজাৰ মানুহ বজাৰত প্ৰতিবাদ কৰি আছে আৰু ময়ো প্ৰতিবাদ কৰিবলৈ ওলাইছোঁ গতিকে আজি ভিডিঅ'টো হ'বলৈ গৈ আছে ধামাকা চাই থাকিব এজনী ন বছৰীয়া চৰি চৈধ্য বছৰীয়া কিশোৰীৰ কাৰণে নৱম শ্ৰেণীত পঢ়ি থকা ছাত্ৰীৰ কাৰণে সকলোৱে এটা লাইক কৰিব আৰু আৱাজ উঠাওক আৰু সকলোৱে কাৰণ ৰাইজৰ ছ'চিয়েল মিডিয়াৰ যুগ আৰু ছ'চিয়েল মিডিয়াত সকলোৱে সদায় আপডেট থাকে আৰু গতিকে মোৰ ফালৰ পৰা এইখিনিয়ে গতিকে বলক আজি ভিডিঅ' আগবাঢ়ো আৰু যাওঁ বজাৰলৈ প্ৰতিবাদস্থলীলৈ পাইছে প্ৰতিবাদকাৰী ৰাইজৰ খুব ৰাইজে কিদৰে নিজৰ ক্ষোভ উজাৰিছে মনৰ দুখ উজাৰিছে চৰকাৰৰ প্ৰতি প্ৰশাসনৰ প্ৰতি আৰু এই যি দুষ্কৃতিকাৰী যি নৰপিসাঁজ যি এই ঘটনা সংঘটিত কৰিছে সিহঁতৰ প্ৰতি আৰু ৰাইজক সঁচাকৈ বহুত বেছি ইয়াতে মানুহ একত্ৰিত হৈছে আৰু ময়ো এইকাৰণে ইয়ালৈ আহিছোঁ দেখা পাইছেই আন্দোলন চলি আছে আৰু এনেদৰে চলি থাকিব অনিৰ্দিষ্ট কাললৈ সকলো দোকান বজাৰ সকলোখিনি ইয়াতে বন্ধ আৰু গাড়ী মটৰকে ধৰি সকলোখিনি বন্ধ আৰু এইফালে ছাত্ৰ সন্থা অসম যুৱ পৰিষদ এফালে গাঁৱৰ ৰাইজ আৰু সকলোখিনি ৰাইজ ধুনীয়াকৈ ওলাই আহিছে দলে বলে ন্যায় বিচাৰি গতিকে এফালে মানুহ চাওক ফালে দেখা পাইছে এইবাৰ নাৰী শক্তি জাগি উঠিছে কিছু সময় খন্তেক বিৰতি লয় আকৌ পুনৰ যি প্ৰতিবাদ ধুনীয়াকৈ আৰম্ভ হৈ থাকে আৰু এইফালে আমাৰ যি যুৱ ছাত্ৰ পৰিষদ আৰু ছাত্ৰ সন্থাৰ যুৱকসকলে ধুনীয়াকৈ পানী বিতৰণ কৰি আছে কিয়নো বহুতেই বেছি গৰম পৰিছে আৰু খন্তেক সময়ৰ আগতে এই প্ৰবাল ৰ'দতো ধুনীয়াকৈ প্ৰতিবাদ চলি আছিল আৰু সকলোৰে গৰম বেছি হোৱাৰ কাৰণে খন্তেক সময় আহি চাওঁ তাকে প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু এইফালে সকলো ছ'চিয়েল মিডিয়া নিউজ চেনেল সকলোখিনি আহি ইয়াতে অলৰেডি এইফালে দেখা পাইছে উপস্থিত আছেহি পুৱাৰ ভাগৰে পৰা নন ষ্টপ প্ৰতিবাদ চলিয়ে আছে সকলো ৰাইজ তলে বলে ওলাই আহিছে আৰু এইফালে দেখা পাইছে ৰাইজৰ সংখ্যা বহুত বেছি আৰু সকলোৱে নিজৰ নিজৰ প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু এইফালে দেখা পাইছেই ধুনীয়াকৈ নিউজ চেনেলবিলাকেও নিজৰ নিজৰ কাম কৰি আছে আৰু এইফালে ৰাইজ তলে ওপৰে বিল্ডিঙৰ সকলো জেগাতেই ৰাইজ উপবিষ্ট হৈ আছে এফালে দেখা পাইছে আমাৰ মাজত উপস্থিত হৈছে নগাঁও জিলাৰ আৰক্ষী অধীক্ষক আৰু এফালে জানিব পৰা মতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়াও ঘটনাস্থলীত উপস্থিত হৈছে বুলি জানিব পৰা গৈছে আৰু তেওঁৰ তাৰ পৰা বাহিৰে বাহিৰে ভীম থানাত আহি উপস্থিত হৈছে কিন্তু তেওঁ এতিয়ালৈকে এই যি ৰাইজ জনসাধাৰণ প্ৰতিবাদকাৰীৰ মাজত এওঁ উপস্থিত হোৱাহি নাই আৰু সেইকাৰণে ৰাইজৰ বহুত ৰাইজে ক্ষোভ প্ৰকাশ কৰি আছে কিন্তু জানিব পৰা গৈছে যে তেওঁৰ কিবা প্ৰটোকল আছে তেওঁ যি প্ৰটোক আছে সেই প্ৰটোকল মতে তেওঁ কাম কৰিব গতিকে ইয়ালৈ সম্ভৱ তেওঁ নাহিব আৰু সেইকাৰণে আমাৰ এই নগাঁও জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ক ইয়ালৈ পঠিয়াই দিছে বৰ্তমান এয়া ৰাইজ আৰু নগাঁও জিলাৰ আৰক্ষী অধীক্ষকৰ মাজত কিছু বাৰ্তালাপ হ'ব আৰু এয়া এইফালে দেখা পাইছে ৰাইজ ৰাইজৰ পৰিস্থিতি চাওক সেইফালে আজি প্ৰতিবাদকাৰী প্ৰতিবাদস্থলী পৰিস্থিতি চাওক পূৰা গৰম হৈ আছে আৰু মই ইয়াতে ৰাতিপুৱাৰে পৰা আছোঁ খবৰটো শুনা পাই বহুত দূৰৰ পৰা আহি আমাৰ মাজত উপস্থিত হৈছে শৃংখল দাস আৰু সঁচাকৈ বহুত বেছি ভাল লাগিছে তেওঁ খবৰটো শুনা পাই শিৱসাগৰৰ পৰা আহি আমাৰ এই ঢিং পাইছেহি আৰু তেওঁ নিজৰ বক্তব্য ৰাখিছে প্ৰতিবাদকাৰী সন্মুখত ৰাইজৰ সন্মুখত আৰু চৰকাৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত ৰাখিছে যে ন্যায় লাগে এনেকুৱা এগৰাকী সন্মানী ছোৱালীক এনেকুৱা ধৰণৰ দুষ্কৃতিকাৰীয়ে এনেকৈ দুকৰ্ম কৰিছে তাৰ বাবে ধুনীয়াকৈ বক্তৃতা প্ৰদান কৰিলে আৰু সকলোতকৈ বেছি ভাল লাগিছে তেওঁ যদি যি নহওক কিয় তাৎক্ষণিক আহি উপস্থিত হয় গতিকে তেওঁক অশেষ ধন্যবাদ ত' ফ্ৰেণ্ডছ দেখা পালেই ৰাতিপুৱাৰ পৰা কেনেদৰে প্ৰতিবাদ চলি আছে আৰু ময়ো ধুনীয়াকৈ প্ৰতিবাদ সাব্যস্ত কৰিলোঁ আৰু প্ৰতিবাদকাৰীসকলে কেনেদৰে কিশোৰীগৰাকীৰ ন্যায়ৰ বাবে আৰু যি এই পাষন্দিটা দুষ্কৃতিকাৰীকেইটাৰ উচিত শাস্তিৰ কাৰণে কেনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিলে আৰু বৰ্তমানো প্ৰতিবাদ চলিয়েই আছে আৰু বৰ্তমান চাৰি বজাৰ পৰা চাৰে ছয় বজালৈকে খন্তেক সময় এই প্ৰতিবাদ স্থগিত কৰা হৈছে আৰু সন্ধিয়া চাৰে ছটাৰ পৰা নিউজ লাইভত আৰু এনেদৰে কিছু মিডিয়াৰ দ্বাৰা লাইভ চলিব আৰু ধুনীয়াকৈ প্ৰতিবাদ হ'ব সকলোখিনি পাৰিলে দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু বৰ্তমান আজি ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব আৰু পুনৰবাৰ এনে যি কাৰ্য ঘটনাক গৰিহণাত গৰিহণা দি তীব্ৰ গৰিহতাৰে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ লগ পাম নেক্সট ব্লগত আজিলৈ বিদায়